নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ এডিআৰ তৃতীয় চতুৰ্থ বৰ্গৰ পাঠ্যক্ৰমৰ প্ৰকাশ এবাৰ এডিআৰ ভুল উত্তৰৰ বাবে থাকিব নেগেটিভ মাৰ্ক এডিআৰ পৰীক্ষাত এবাৰ অৱতীৰ্ণ হ'ব 11 লাখ পৰীক্ষাৰ্থী বিশাল সংখ্যক পৰীক্ষাৰ্থীৰ বাবে এবাৰ পৰীক্ষা অনুষ্ঠিত কৰাটো প্ৰত্যাহ্বানপূৰ্ণ হ'ব বুলি ক'লে মুখ্যমন্ত্ৰী কা বলবত হোৱাৰ পিছত এতিয়ালৈকে অসমত মাত্ৰ আঠজনেহে আবেদন কৰিছে তাৰে কেৱল দুজনেহে সাক্ষাৎকাৰ দিছে মুখ্যমন্ত্ৰীয়ে এই তথ্য প্ৰকাশ কৰি ক'লে যে হিন্দু বঙালীসকলে কাত আবেদন কৰিবলৈ অমান্তি হৈছে প্ৰয়োজনত তেওঁলোক আদালতৰ দ্বাৰস্থ হ'বলৈ সাজু বুলি জনাইছে চৰকাৰক উন্নয়নৰ ৰেংকিঙত অসম বৰ্তমান গ্ৰীণ জ'নত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছে বুলি জনালে মুখ্যমন্ত্ৰীয়ে 2018 চনত ৰেড জ'নত আৰু 2019 চনত আৰু 2020 চনত উন্নয়নৰ ৰেংকিঙত অসম আছিল য়েল্ল' জ'নত অসমত দৰিদ্ৰতাৰ হ্ৰাস পাইছে বুলি তথ্য প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই অসমত 36%ৰ পৰা 19%লৈ দৰিদ্ৰতাৰ হ্ৰাস পাইছে অৰুণোদয় আঁচনিৰ বাবে এয়া সম্ভৱ হৈছে বুলি সংবাদমেলত দাবী কৰিছে মুখ্যমন্ত্ৰীয়ে উন্নয়নৰ ৰেংকিঙত দৰিদ্ৰতা দূৰীকৰণ শিতানত অসমে লাভ কৰিছে অধিক পইণ্ট আনহাতে উচ্চ শিক্ষাৰ ক্ষেত্ৰত অসমে লাভ কৰিছে কম পইণ্ট উচ্চ শিক্ষাৰ ক্ষেত্ৰতো অসমৰ ভাল ফলাফল হ'ব বুলি আশা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে অনাগত নিৰ্বাচনক লৈ সাজু অসম প্ৰদেশ কংগ্ৰেছ কমিটি সোমবাৰে 17 জুলাইৰ পৰা গুৱাহাটীত অনুষ্ঠিত হ'ব কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ বৈঠক পেকৰ বৈঠকৰ পিছত অসম প্ৰদেশ কংগ্ৰেছত হ'ব বৃহৎ সাল সলনি অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত অনুষ্ঠিত হ'ব পেকৰ বৈঠক কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ বৈঠকত উপস্থিত থাকিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে ধৰি কেইবাগৰাকীও জ্যেষ্ঠ নেতা পঞ্চায়ত আৰু 26ৰ বিধানসভা নিৰ্বাচনৰ ৰণকৌশল প্ৰস্তুত কৰিছে পেকৰ বৈঠকত হ'ব আলোচনা তিনিদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীত উপস্থিত এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং কংগ্ৰেছৰ সাধাৰণ সম্পাদক তথা অসম প্ৰদেশৰ তত্বাৱধায়কগৰাকীয়ে বৰজাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ লগে লগে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিধায়ক ৰেকিবুদ্দিন আহমেদকে ধৰি কেইবাগৰাকীও কংগ্ৰেছ নেতাই আদৰণি জনায় শীঘ্ৰে বিজেপি এৰি কংগ্ৰেছত যোগ দিব ডঃ মানসিং ৰংপিয়ে বৈঠালংচ সমষ্টিৰ তিনিবাৰৰ বিধায়ক মানসিং ৰংপিয়ে সম্প্ৰতি দিল্লীত বাহৰ পাতিছে মানসিং ৰংপিয়ে কিছুদিন পূৰ্বে বিজেপি এৰি কংগ্ৰেছত যোগ দিছিল জয়ৰাম ইংলেক আৰু জগত সিং ইংটিয়ে কংগ্ৰেছত যোগ দিবৰ বাবে দিল্লীত বাহৰ পাতিছে বিজেপি নেতা বিনন্দ শইকীয়া আৰু মানসিং ৰংপি দিল্লীত বাহৰ পাতিছে প্ৰাক্তন নগৱ বিধায়ক ছত্ৰপত কলিতা লগতে চৰ্চাত আছে কেইবাজনো শাসকীয় নেতাৰ নাম জনতা ভৱনত ৰাজ্যৰ শিক্ষা বিভাগৰ কেইবাগৰাকীও প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান লোকসেৱা ভৱনৰ গ্ৰাউণ্ড ফ্লৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা ই নিযুক্তি সমাৰোহত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চাকৰি প্ৰাপ্তসকলক প্ৰদান কৰে নিযুক্তি পত্ৰ শিক্ষা বিভাগৰ অধীনত 41গৰাকী প্ৰাৰ্থীক প্ৰদান কৰা হৈছে নিযুক্তি পত্ৰ ইয়াৰ ভিতৰত আছে উচ্চ শিক্ষা সঞ্চালকালয়ৰ অধীনত 22গৰাকী প্ৰাৰ্থী কাৰিকৰী শিক্ষা সঞ্চালকালয়ৰ অধীনত 12গৰাকী আৰু ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ অধীনত 7গৰাকী প্ৰাৰ্থীক শিক্ষামন্ত্ৰী ডঃ ৰণেশ পেকৰ উপস্থিতিত নিযুক্তি পত্ৰ প্ৰদান কৰে মুখ্যমন্ত্ৰীয়ে গোৱালপাৰাত ব্যৱসায় হত্যাকাণ্ডক লৈ বৰ্তমানো আছে চেপা উত্তেজনা ডকাইতৰ দলে ব্যৱসায়ীক হত্যা কৰি লুটি নিলে ধন পুত্ৰ নয়ন গোৱেল আৰু বাহন চালকৰ সন্মুখতে দুৰ্বৃত্তই গুলীয়াই হত্যা কৰে ব্যৱসায়ী অশোক গোৱেলক ঘটনাৰ সময়ত দিল্লীৰ গংগাৰাম হস্পিটেলত চিকিৎসাধীন হৈ আছিল কৰ্কট ৰোগত আক্ৰান্ত অশোক গোৱেলৰ পত্নী স্বামীৰ হত্যাৰ খবৰ পোৱাৰ পিছতে দিল্লীৰ পৰা আহি স্বগৃহত উপস্থিত হৈছে অশোকৰ দুৰ্ভগীয়া পত্নী শলমাৰি কল্যাণপুৰত দেওবাৰে নিশা সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো সোমবাৰে ঘটনাস্থলীৰ সমীপতে আৰক্ষীয়ে উদ্ধাৰ কৰিছে হত্যাকাণ্ডত ব্যৱহাৰ হোৱা পিষ্টলটো অৱশ্যে এই পৰ্যন্ত আৰক্ষী জালত পৰা নাই অশোক গোৱেলৰ হত্যাকাৰী গোৱালপাৰাৰ এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ পিছতে ভুক্তভোগী ব্যৱসায়ী অশোক গোৱেলৰ বাসগৃহত উপস্থিত হৈছে ঘটনাৰ বুজ লৈছে সাংসদ ৰকিবুল হুছেনে দুৰ্ভগীয়া পৰিয়ালটোক সাক্ষাৎ কৰি চৰকাৰক শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে কংগ্ৰেছৰ সাংসদগৰাকীয়ে মাটিয়া বৃদ্ধা ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত আজিজুৰ ৰহমানক 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ ইছলামপুৰৰ বাসগৃহৰ পৰা মাটিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আজিজুৰক বৃদ্ধাক ধৰ্ষণ কৰি হত্যাৰ চেষ্টা চলাইছিল আজিজুৰ ৰহমানে শনিবাৰে গৰু এৰাল দিবলৈ যোৱা বৃদ্ধাক ধৰ্ষণ কৰিছিল আজিজুৰে মাছ মাৰিবলৈ গৈ বৃদ্ধাক ধৰ্ষণ কৰি হত্যাৰ চেষ্টা চলাইছিল আজিজুৰে ধৰ্ষণকাৰী আজিজুৰ পেচাত মিস্ত্ৰী গোৱালপাৰাত পুনৰ নাবালিকাক ধৰ্ষণৰ অপচেষ্টা চলাই ৰঙা ঘৰৰ আলহী হ'ল এজন যুৱক ঘৰত কোনো নথকাৰ সুযোগ লৈ এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা চলাইছিল পাখণ্ড যুৱক ছফিকুল ৰহমান ওৰফে ৰাজু গোৱালপাৰাৰ টিপলাইত সংঘটিত হৈছে এই ঘটনা মটৰচাইকেল লৈ অপকৰ্ম কৰিবলৈ অহা ছফিকুল ৰহমানৰ কাণ্ড দেখি চুবুৰীয়াই খেদি আহিল নিৰ্যাতিতাৰ ঘৰলৈ ৰাইজ অহাৰ উমান পাই মটৰচাইকেল আৰু মোবাইল পেলাই থৈ কিশোৰী চোতালতে এৰি পলায়ন কৰে লম্পটোৱে ইতিমধ্যে নিৰ্যাতিতাৰ পৰিয়ালে দিয়া এজাহাৰৰ ভিত্তিত ৰংজুলি আৰক্ষীয়ে কৰায়ত্ব কৰিছে লম্পটো
ধৃত পাখণ্ডটো ৰংজুলি থানাৰ অন্তৰ্গত বৰপথাৰ গাঁৱৰ সফিউল ৰহমান ওরফে ৰাজু কিশোৰী গৰাকী ঘৰৰ চোতালত এৰি যোৱা লম্পটৰ মটৰচাইকেলখন জব্দ কৰিছে আৰক্ষীয়ে ৰকুপেন্দ্ৰ হত্যাকাণ্ডত জড়িত আন এজনক গ্ৰেপ্তাৰ কৰিছে হত্যাকাণ্ডত জড়িত বিশেষভাৱে সক্ষম এগৰাকী মহিলা গ্ৰেপ্তাৰ হত্যাকাণ্ডৰ সৈতে মহিলাগৰাকীয়ে প্ৰত্যক্ষভাৱে জড়িত কথা স্বীকাৰ 11 জুলাইত গুৱাহাটীৰ মালিগাঁৱত উদ্ধাৰ হৈছিল ৰকুপেন্দ্ৰ কুমাৰ গুপ্তাৰ মৃতদেহ হত্যাকাণ্ডত জড়িত মুচাৰিজনক গ্ৰেপ্তাৰ ককাকৰ বেংক একাউণ্টৰ পৰা লাখ লাখ টকা আত্মসাত কৰি আৰক্ষী জালত পৰিছে নাতিনীয়েক কামৰূপ জিলাৰ হালুগাঁৱত সংঘটিত হৈছে এই ঘটনা হালুগাঁৱৰ নগেন কলিতা নামৰ এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকৰ পৰা নাতিনীয়েক জ্যোতি কলিতাই লুটিলে 1,50,000 টকা এবছৰৰ পাছত ককাক নগেন কলিতাই বেংকৰ শাখাটোলৈ যোৱাতহে ওলাই পৰে উৰহি গছৰ উৰ ইতিমধ্যে ঘটনা সন্দৰ্ভত শুৱালকুছি আৰক্ষী থানাত নগেন কলিতাই জ্যোতিৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ সেই এজাহাৰৰ ভিত্তিত শুৱালকুছি আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে জ্যোতিক নিউ বঙাইগাঁৱত ৰাজধানী এক্সপ্ৰেছৰ পৰা 90 বস্তা বাৰ্মি চুপাৰি জব্দ নামনিমুৱাৰ ৰাজধানী এক্সপ্ৰেছৰ পৰা ৰেল আৰক্ষীয়ে জব্দ কৰিছে 90 বস্তা বাৰ্মি চুপাৰি নামনিমুৱাৰ ৰাজধানী এক্সপ্ৰেছ যোগে আনিছিল চুপাৰিখিনি জব্দকৃত চুপাৰিখিনি বজাৰ মূল্য 20 লক্ষাধিক টকা হ'ব বুলি অনুমান কৰা হৈছে লামডিঙত বৃহৎ পৰিমাণৰ গাঞ্জা উদ্ধাৰ লামডিং ৰেল ষ্টেচনৰ পৰা জব্দ কৰা হৈছে প্ৰায় 11 কেজি গাঞ্জা গাঞ্জাসহ আটক হৈছে 3 সৰবৰাহকাৰী দ্বিতীয় সৰবৰাহকাৰী কেইটা হৈছে লংকা ৰতন চাহা লামডিঙৰ বীৰেন্দ্ৰ চৌহান আৰু বিহাৰৰ মুকেশ কুমাৰ বশিষ্ঠ শ্মশান কালী মন্দিৰত চুৰিকাণ্ডৰ ঘটনা চোৰে লৈ গ'ল টকা ভৰ্তি দানপাত্ৰৰ লগতে মূল্যৱান কাঁহৰ বাচন বৰ্তন আৰু দান দিয়া ছাগলী ৰাজহা মন্দিৰৰ চৌহদত প্ৰতিদিনে শুই থকা ভক্তৰূপী ভণ্ড বাবা জয়ন্ত শইকীয়াই এই চুৰিকাণ্ড সংঘটিত কৰাৰ অভিযোগ ঘটনা সন্দৰ্ভত বশিষ্ঠ থানাত এজাহাৰ দাখিল কৰিছে বশিষ্ঠ কালী মন্দিৰ কমিটীয়ে উগ্ৰপন্থী সংগঠনৰ ৰঙা চকু মণিপুৰৰ একাংশ নাপিতৰ ওপৰত বিহাৰ উত্তৰ প্ৰদেশৰ পৰা আহি চেলুনৰ ব্যৱসায় কৰা একাংশ নাপিতৰ লক্ষ্য হৈ পৰিছে মণিপুৰৰ উগ্ৰপন্থী সংগঠন সংগঠনৰ বহিৰাজ্যৰ চেলুনৰ ব্যৱসায়িক ধন দাবী কৰিছে উগ্ৰপন্থী সংগঠনে উগ্ৰপন্থী সংগঠনৰ ধন দাবীত অতিষ্ঠ হৈ ব্যৱসায় এৰি গৃহ ৰাজ্যলৈ উভতিছে বহু চেলুনৰ ব্যৱসায়ী একোখন চেলুনৰ পৰা দাবী কৰিছে 50,000 টকাৰ পৰা 5,00,000 টকা পৰ্যন্ত উল্লেখ যে মণিপুৰৰ ইম্ফলত প্ৰায় 500ৰো অধিক বিহাৰ আৰু উত্তৰ প্ৰদেশৰ পৰা আহি চেলুনৰ ব্যৱসায় কৰা নাপিত আছে দেওবাৰে মণিপুৰৰ নাপিত সন্থাই সংবাদমেল যোগে আনিছে এই অভিযোগ সঘনাই নাপিতসকলক ধন দাবী কৰি আহিছে মণিপুৰৰ কেইবাটাও উগ্ৰপন্থী সংগঠনে একাংশ চেলুনে দৈনিক 500ৰ পৰা 1,000 টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে যদিও উগ্ৰপন্থী সংগঠনৰ ধন দাবীত এতিয়া বিপদত পৰিছে নাপিতসকলে শিৱসাগৰত কেন্দ্ৰীয় জনজাতীয় পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰাম সোমবাৰে পুৱাই ঐতিহাসিক শিৱদৌলত পূজা অৰ্চনা আগবঢ়াই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে জিলাখনৰ জনজাতীয় লোকসকল অধ্যুষিত এলেকা ভ্ৰমণ কৰাৰ লগতে ডিমৌ সমষ্টিৰ বান পৰিস্থিতিৰ বুজ লৈ কেন্দ্ৰীয় মন্ত্ৰী জুৱেল ওৰামে ৰাজ্যত উন্নত হৈছে বান পৰিস্থিতি কিন্তু এতিয়াও কমা নাই বানপীড়িতৰ দুৰ্দশা বৰ্তমানো জলমগ্ন হৈ আছে বহু অঞ্চল নুমলীগড়ত শুকান ঠাইত অভাৱত পথৰ কাষতে মৃত মহিলাক কৰিবলগীয়া হয় অন্তিম সৎকাৰ বানৰ বাবে 1 নং গৰৈমাৰী গাঁৱৰ ৰাইজে ল'বলগীয়া হয় এই সিদ্ধান্ত মাজুলীৰ জুকুনিধাৰীত আউনীআটি কমলাবাৰী সংযোগী মাথাউৰিটোৰ মেৰামতি কাম সম্পূৰ্ণ হৈ উঠিল জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নিৰ্দেশনাৰ পিছতে 10 দিনৰ ভিতৰত চিগা মাথাউৰিটো মেৰামতি কৰিলে সংশ্লিষ্ট বিভাগটোৱে ধুবুৰী গৌৰীপুৰত শোকাবহ ঘটনা পানীত পৰি দুটি শিশু সলিল সমাধি একেলগে 3টা শিশু পৰিছিল পানীত এজনক জীৱন্তে উদ্ধাৰ কৰি জি এন চি এছত ভৰ্তি মৃত্যু 6 বছৰীয়া আবু ছায়েদ আৰু 8 বছৰীয়া চুলতানা পাৰ্বিন গৌৰীপুৰৰ ডাঙৰিছৰ ঝালেৰ আলগা গাঁৱত এই ঘটনা দবকাৰ যমুনা নৈত জাপ দি সন্ধানহীন হোৱা লোকজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে শনিবাৰে দবকাৰ কাছাৰী পাৰত নৈত জাপ দি সন্ধানহীন হৈছিল অচিনাক লোকজন চাংমাজি এলেকাত নৈত উপঙি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় গুৱাহাটী উত্তৰ গুৱাহাটীৰ নৈশ ফেৰী সেৱা বাতিল ব্ৰহ্মপুত্ৰৰ তীব্ৰ সোঁতৰ বাবে এই সিদ্ধান্ত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ নিশা 7 বজাৰ পিছত গুৱাহাটী ঘাটত নচলে ফেৰী চলাচল ডিমৰিয়াৰ ওজাৰীৰ পথৰ দুৰৱস্থা কলং নৈৰ পাৰে পাৰে প্ৰায় 60 বছৰ পূৰ্বে নিৰ্মিত মাথাউৰিটোৰে কেইবাখনো গাঁৱৰ ৰাইজে কৰি আহিছে যাতায়াত এজাক বৰষুণতে স্তব্ধ হৈ পৰা এই পথটোৰ পকীকৰণৰ বাবে চৰকাৰে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ কৰিছে স্থানীয় ৰাইজে ক্ৰমাৎ হ্ৰাস পাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পানী শুকোৱাৰ পাছত ৰাষ্ট্ৰীয় উদ্যানখনলৈ ঢাপলি মেলিছে বন্যপ্ৰাণীসমূহে বান শুকোৱাৰ পাছত ৰাষ্ট্ৰীয় উদ্যানখনত উদ্ধাৰ হৈছে বহু বন্যপ্ৰাণীৰ মৃতদেহ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 143টা বন্যপ্ৰাণী বানত উদ্ধাৰ কৰা হৈছে ইয়াৰ বিপৰীতে 10টা গড়সহ 194টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত অঞ্চলৰ 233টা বন শিবিৰৰ 26টা এতিয়াও জলমগ্ন হৈ আছে
দানৰ বাবে কাজিৰঙাৰ পৰা খাদ্য সন্ধানত ওলাই অহা তিনিটাকৈ ঢেকীয়াপতীয়া বাঘৰ কামাখ্যা সংৰক্ষিত বনাঞ্চলত আশ্ৰয় গ্ৰহণ বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে কলিয়াবৰ চাহ বাগিচাৰ 14 নম্বৰ বাগানত কেমেৰা স্থাপন কৰিছে বন বিভাগে ইতিমধ্যে চাহ বাগিচাখনৰ বিভিন্ন স্থানত টহল দিছে শিলখাত বনখণ্ডৰ বনকৰ্মীয়ে ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ বাবে কলিয়াবৰ চাহ বাগিচাৰ মাজেদি যোৱা কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথটোত নিষেধাজ্ঞা জাৰি কৰা হৈছে কলিয়াবৰ মহকুমা প্ৰশাসনে জাৰি কৰিছে নিষেধাজ্ঞা বিয়লি 4 বজাৰ পৰা 9 বজালৈকে এই পথেৰে যাতায়াত কৰাত নিষেধাজ্ঞা জাৰি কৰিছে কলিয়াবৰ মহকুমা প্ৰশাসনে কলিয়াবৰ জনাঞ্চলত বানত উঠি অহা বন্যহস্তীৰ অৱস্থান পুৱাই চুলুং দলাপানীত বিচৰণ কৰিছে বন্যহস্তী এটা দলে তিনিটা পোৱালীসহ ছটা বন্যহস্তী বিচৰণ কৰি আছে অঞ্চলটোত ব্ৰহ্মপুত্ৰ উত্তৰ পাৰৰ পৰা নদীৰে আঁতৰি আহিছে বন্যহস্তীৰ জাকটো ভূৰবন্ধাৰ নৈপৰীয়া অঞ্চলৰ মৰাপাত খেতিত অৱস্থান বন্যহস্তীৰ জাকটো জখলাবন্ধাত এটা লাজুকী বান্দৰ উদ্ধাৰ দেওবাৰে নিশা কেইজনমান অটোচালকে বানপীড়িতক সাহায্য বিতৰণ কৰি আহি থাকোঁতে পথৰ ওপৰত উদ্ধাৰ কৰে লাজুকী বান্দৰটো পৰৱৰ্তী সময়ত অটোচালক কেইজনে পথৰ পৰা লাজুকী বান্দৰটো উদ্ধাৰ কৰি স্থানীয় জখলাবন্ধা বনখণ্ডৰ বনকৰ্মীক গতাই দিয়ে নুমলীগড়ৰ দৈগ্ৰুঙৰ ঢলাখাট গাঁৱত অগ্নিকাণ্ড লক্ষেশ্বৰ বৰা নামৰ লোকজনৰ ঘৰটো জুইত সম্পূৰ্ণৰূপে জাহ যায় ঘটনাস্থলীত আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী আৰু গাঁৱৰ ৰাইজৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সম্পত্তি হৈছে ভস্মীভূত মহানগৰীৰ উলুপাৰী সমীপৰ ফুট অভাৰব্ৰিজৰ কদৰ্যময় পৰিৱেশ ফুট অভাৰব্ৰিজত আছে জাবৰৰ দম মলমূত্ৰ যাৰ বাবে ফুট অভাৰব্ৰিজ ব্যৱহাৰ নকৰে পথচাৰীয়ে ফুট অভাৰব্ৰিজখন পৰিষ্কাৰ কৰাৰ ক্ষেত্ৰত কাণসাৰ নাই গুৱাহাটী পৌৰ নিগম বিভাগৰ শোণিতপুৰৰ বৰচলাৰ চিতলমাৰীত বিনামূলীয়া স্বাস্থ্য শিবিৰৰ আয়োজন বানপীড়িত অঞ্চলটোৰ বানাৰ্তসকলে প্ৰাথমিক চিকিৎসাৰ বাবে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক সন্থা শোণিতপুৰ জিলা ঔষধ ব্যৱসায় সন্থাৰ উদ্যোগত আৰু টুমুকী ঔষধ ব্যৱসায় সন্থাৰ সহযোগত এই স্বাস্থ্য শিবিৰৰ আয়োজন কৰিছে ছিক্স শ্বিডিউল প্ৰটেকশ্যন কমিটিৰ সপ্তাহজোৰা অনশন ধৰ্মঘট সোমোৱাৰ চতুৰ্থটো দিন শুকুৰবাৰে পুৱা 11:00 পৰা অনশন কাৰ্যসূচী আৰম্ভ হৈছে ইতিমধ্যে অনশন ধৰ্মঘট 72 ঘণ্টা অতিক্ৰম কৰিছে এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা কোনো সঁহাৰি পোৱা নাই অনশনত অংশগ্ৰহণ কৰা সদস্যসকলে নগাঁও সাংস্কৃতিক প্ৰকল্পত এনষ্ট্ৰাম অনুষ্ঠানৰ আয়োজন দেওবাৰে নগাঁও আন্ত্ৰা কলাকেন্দ্ৰৰ উদ্যোগত আয়োজন কৰা হৈছে এই অনুষ্ঠান আন্ত্ৰা কলাকেন্দ্ৰৰ প্ৰতিষ্ঠাপক মন্দিৰা ভট্টাচাৰ্যৰ তত্বাৱধানত গঢ় লৈ উঠা প্ৰতিষ্ঠানটোৰ তিনিগৰাকী ছাত্ৰীয়ে নৃত্য প্ৰদৰ্শন কৰিছে অনুষ্ঠানত মাধৱদেৱ প্ৰেক্ষাগৃহত আন্তঃৰাষ্ট্ৰীয় ফেশ্বন শ্বৰ বাবে প্ৰতিযোগী নিৰ্বাচন মেঘা ইণ্টাৰনেশ্যনেল নৰ্থ ইষ্ট ইণ্ডিয়া ফেশ্বন ছুপাৰ মডেল আয়োজন কৰিছে প্ৰতিযোগিতাত উত্তৰ পূৰ্বাঞ্চলৰ 8 ৰাজ্যৰ 350 কিশোৰী যুৱতীয়ে কৰিছে অংশগ্ৰহণ আন্তঃৰাষ্ট্ৰীয় ফেশ্বন শ্বৰ এই প্ৰতিযোগিতাত উত্তৰ পূৰ্বাঞ্চলৰ 40 গৰাকী প্ৰতিযোগীক নিৰ্বাচন কৰা হ'ব প্ৰতিযোগিতাত নিৰ্বাচিত হোৱা প্ৰতিযোগীসকলে নৱেম্বৰত থাইলেণ্ডত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় ফেশ্বন শ্বৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল হৰি কিউ ধৰ্ম কৰো দ্বাৰকাপীঠৰ শংকৰাচাৰ্য স্বামী সদানন্দ সৰস্বতী আৰু জ্যোতিৰ্মঠৰ শংকৰাচাৰ্য স্বামী অভিমুখেশ্বৰানন্দ উপস্থিত হৈ আশীৰ্বাদ দিলে নৱ দম্পতী আনন্দ ৰাধিকা ইপিনে জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত উপস্থিত হোৱা ধৰ্মগুৰুক আদৰি আনিলে মুকেশ অম্বানী আৰু নীতা আম্বানীয়ে শংকৰাচাৰ্য দুগৰাকীৰ উপস্থিতিৰ লগে লগে মংগলময় ধ্বনিত পূৰ গ'ল বিবাহ বাহৰ আনকি অনন্ত ৰাধিকাৰ বিয়ালৈ অহা প্ৰধানমন্ত্ৰীয়েও আশীৰ্বাদ ললে শংকৰাচাৰ্য দুগৰাকীৰ আনকি ধৰ্মগুৰুৰ উপস্থিতিত বিবাহ পাহাৰত প্ৰৱেশ কৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উপহাৰ হিচাপে নৱদম্পতীক অৰ্পণ কৰিলে হিন্দু দেৱ দেৱীৰ মূৰ্তি দ্বাৰকাপীঠ আৰু জ্যোতিৰ্মঠৰ শংকৰাচাৰ্যৰ উপৰিও অনন্ত ৰাধিকাৰ বিয়াত উপস্থিত থাকিল আন কেইবাগৰাকীও ধৰ্মগুৰু শক্তিপীঠ কামাখ্যাৰ তিনি দলৈ ক্ৰমে বৰদলৈ হিমাদ্ৰী শৰ্মা সৰু দলৈ কবীন্দ্ৰ শৰ্মা আৰু তাৰিণী শৰ্মাই ভাগ ললে আশীৰ্বাদ পৰ্বত ধৰ্মীয় গুৰুৰ উপস্থিতিৰ লগতে চেতাৰত নীলাদ্ৰী কুমাৰ সন্তুৰত ৰাহুল শৰ্মা বাহিত নবীন কুমাৰ তবলাত সত্যজিৎ তালুকদাৰ মৃদংগমত শ্ৰীধৰ পাৰ্থসাৰথীৰ সংগীতে নতুন মাত্ৰা দিলে অনন্ত ৰাধিকাৰ শুভবিবাহৰ পৰ্বত
হিন্দু রীতি নীতিরে বিশ্বজুড়ি চর্চা লাভ করা আনন্দ রাধিকার বিয়ার অতিথির সুবিধার বাবে তিনিখন ফ্যালকন 2000 জেট বিমানের ব্যবস্থা করেছে আম্বানি পরিয়ালে। সেই জেট চার্টার বিমানে বিশ্বর বিভিন্ন প্রান্তরের বিয়ালৈ কহিয়া আনিছে হাই প্রোফাইল অতিথিবৃন্দ। 10 আসন বিশিষ্ট এই বিমানের উপরও আন 100খন বিশাল কায় বিমানেরে অতিথির শুশ্রূষাত নিয়োজিত সকলে লগাইছে। Strong money. Might and steel. তামুলপুর জেলার কাউলি হাইস্কুল খেলপথার বহু যুবক যুবতী দৈনিক 3-4 ঘন্টা শরীর চর্চার উপরও করেছে ক্রিয়ার অনুশীলন। বিগত প্রায় ছবছর ধরে বিনামূল্যক তরুণ সরকার নামের এগারী ক্রিয়া প্রশিক্ষকে দিয়েছে প্রশিক্ষণ। শেহতীয়াকৈ রাজ্য সরকারের নিযুক্তি প্রক্রিয়াক অধিক উৎসাহী করে তুলিছে এই সকল যুবক যুবতী। ইউরোপ ফুটবল বিশ্বের নতুন চ্যাম্পিয়ন স্পেন। ইউরো 2024 চূড়ান্ত খেলত ইংল্যান্ডের বিরুদ্ধে স্পেনের 2-1 গোলের ব্যবধানত জয়লাভ। অভিলেখ সংখ্যক চতুর্থবারের খেতাব জয় করলে স্পেনে। কোপা আমেরিকার নতুন চ্যাম্পিয়ন আর্জেন্টিনা। কোপা আমেরিকার চূড়ান্ত খেলত অতিরিক্ত সময়ত 1-0 গোলের ব্যবধানত জয় করলে মেসির আর্জেন্টিনায়। আর্জেন্টিনা কলম্বিয়ার মাজত অনুষ্ঠিত হয়েছিল কোপা আমেরিকার চূড়ান্ত খেলখন। আর্জেন্টিনায় ষষ্ঠদশ সংখ্যক বারের বাবে খিতাব দখল করলে কোপা আমেরিকার খিতাব। ইয়ার বিপরীতে কলম্বিয়া সুদীর্ঘ 23 বছরের পাছত কোপা আমেরিকার ফাইনালত অবতীর্ণ হয়েছিল। কোপা আমেরিকার চূড়ান্ত খেলখন সম্পূর্ণক খেলিব নয় অধিনায়ক লিওনেল মেসিয়ে। আঘাতের বাবে দ্বিতীয়ার্ধত অস্ত্রহিত নয়নের আধাতে খেলপথার এরিবলে বাধ্য হল আর্জেন্টিনার অধিনায়ক লিওনেল মেসিয়ে। আমেরিকার মিয়ামির হার্ডরক স্টেডিয়ামত অনুষ্ঠিত হয়েছিল খেলখন। ধারাষার বরষুণের ফলত গুজরাটের নর্মদা জেলাত ভয়ঙ্কর বানের কবলত পড়েছে বহু অঞ্চল। কেবাদিনও ধরে হয়ে থাকা ধারাষার বরষুণের পাছতে পানির ঢলে তছনছ করেছে গারুডেশ্বর এলাকাত। বাহনী পানীত ডুব গেছে ঘর দোয়ার, পানির ঢলে উটুয়াই নিছে যান বাহন। গুজরাটত বানে ভয়ঙ্কর রূপ ধারণ করেছে। আমেরিকাত গুলিরে নহয় বেলট বাকসত করা হয় মতানৈক্যর সমাধান। প্রাক্তন মার্কিন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পর উপর হওয়া আক্রমণের পিছতে এই মন্তব্য রাষ্ট্রপতি জো বাইডেনের। FBI বর্তমানে অব্যাহত রাখিছে ট্রাম্পর উপর হওয়া আক্রমণের ঘটনার তদন্ত। অবশ্যই বর্তমানও পোহরলে অহা নাই আক্রমণকারীর উদ্দেশ্য। নিরাপত্তারক্ষী গুলিত থমাস মেথিউ ক্রুক নামের আক্রমণকারীজনের মৃত্যু হওয়ার পিছতে অধিক রহস্যগণ হয়ে পড়েছে এটা সমগ্র ঘটনা। নির্বাচনী প্রচারের মাজতে ট্রাম্পর উপর হওয়া আক্রমণের পিছত অধিক কটকটিয়া করে তোলা হয়েছে নিরাপত্তা ব্যবস্থা। সোমবারে আমেরিকাত অনুষ্ঠিত হবলগা রিপাবলিক ন্যাশনাল কনভেনশনের নিরাপত্তা সন্দর্ভত সিক্রেট সার্ভিসের সঙ্গে পর্যালোচনা বৈঠকত মিলিত হয় রাষ্ট্রপতি জো বাইডেন। অনন্ত রাধিকার বিবাহের সাক্ষী হয়ে রইল বিশ্ববাসী। শুভ বিবাহ শুভ আশীর্বাদের পিছত দেওবারে অনুষ্ঠিত হয় মঙ্গল উৎসব আর অভ্যর্থনা অনুষ্ঠান। অনন্ত আম্বানী আর রাধিকা মার্চেন্টর বিয়ার সাক্ষী হয়ে রইল বিশ্ববাসী। অভ্যর্থনা অনুষ্ঠানের মাজতে রাধিকার বিদায় পর্বত আবেগিক হয়ে পড়ল মুকেশ আম্বানী। বরখেতি সমষ্টির বান পরিদর্শন সাংসদ ফণীভূষণ চৌধুরী। নলবাড়ী কেন্দুবাড়ী লাডুখর অঞ্চলের মথাউরীর বান পরিস্থিতির বুঝ ললে চৌধুরী। নৈপরিয়া লোকের সঙ্গে মত বিনিময় বরপেটার সাংসদজনের। মাজুলীর ভারতীয় যুব কংগ্রেসের রাষ্ট্রীয় সভাপতি বি ভি শ্রীনিবাস কংগ্রেস নেতাজনে পরিদর্শন করলে মাজুলীর বান পরিস্থিতি। জুকুনিধারী মাথাউরি পরিদর্শনের মানাকান্ত রাজ্যক সাক্ষাৎ করে যুব কংগ্রেসের সভাপতিগুলো। শোণিতপুর জেলার বরচলার 2 নং বসা শিমলু অঞ্চলের বান পরিস্থিতি উন্নত যদিও এতিয়া বিস্তীর্ণ অঞ্চল জলমগ্ন হয়ে থাকার জলবন্দী হয়ে আছে বহু পরিয়াল। বিগত 10 দিনে জলবন্দী পরিয়ালসমূহের মাজত সৃষ্টি হয়েছে নাজননাথল অবস্থা। বান সাহায্য নামত ফুটা করেও নোপার অভিযোগ। অসহায় লোকসকলের ব্রহ্মপুত্রের বাহনী পানীয় অঞ্চল বুড়াই পেলাত বানের কবলত পড়েছিল 3 শতাধিক পরিয়াল। খোৱাং সমষ্টির বহুকেইখ গাঁৱত বান পরিস্থিতি কিছু পরিমাণে উন্নত হয়েছে যদিও দুর্দশার অন্ত নাই বানাক্রান্তর ঘর বাড়ি এরি এতিয়া মথাউরি অথবা আশ্রয় শিবিরতে কটাবলগীয়া হয়েছে বানাক্রান্ত। ধুবুরীর বানপীড়িত অঞ্চল পরিদর্শন ধুবুরীর প্রাক্তন সাংসদ বদর দিনাজপুরের। গরিপুরের বাঘমরাত উপস্থিত হয়ে বানপানীত ক্ষতিগ্রস্ত হওয়া লোকসকলক বান সাহায্য প্রদান করে আসমলে। নামনি অসমৰ বানপানীত সরকারে গুরুত্ব নিদিয়ার অভিযোগ করেছে আসমলে। ইম্ফলত উগ্রপন্থী আক্রমণত শহীদ CRPF জওয়ান। জিরিবাম মংবুঙত সন্দেহযুক্ত উগ্রপন্থী আক্রমণ। সন্দেহযুক্ত কুকী উগ্রপন্থী আক্রমণত শহীদ হয়েছে CRPF জওয়ানজন বিহারের অজয় কুমার ঝা। রাষ্ট্রপতি নির্বাচনের প্রচারের মাজত আমেরিকার প্রাক্তন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পক গুলিয়ে হত্যার প্রচেষ্টা। কথম্বে প্রাণ রক্ষা পড়ল ডোনাল্ড ট্রাম্পর। আটতে গুলিয়ে স্পর্শ করলে ডোনাল্ড ট্রাম্পর শুকান। পেনসিলভেনিয়ার বাটলারত নির্বাচনী সভাত ভাষণ দিয়ার সময়তে ট্রাম্পক হত্যার প্রচেষ্টা।
রিপাবলিকান ডোনাল্ড ট্রাম্পলে গুলি চলোৱা আত্মঘাতী ঘটনাস্থলীতে হত্যা করা হয়। ডোনাল্ড ট্রাম্পক হত্যার অপচেষ্টা করা যুবকজনের বয়স আছিল 20 বছর। পেনসিলভেনিয়ার থমাস মেথিউ ক্রুক নামের যুবকজনে চলাইছিল গুলি, জানিব পৰা হোৱা নাই ঘটনার আঁৰৰ কারণ। গুলিচালনা ঘটনা নিহত হয়েছে এজন লোক। ট্রাম্পর নির্বাচনী সভাত ভাগ লৈছিল পেনসিলভেনিয়ার লোকজনে। ঘটনা গুরুতরভাবে আহত হয়েছে আন দুজন লোক। ঘটনা গরিহণা আমেরিকার রাষ্ট্রপতি জো বাইডেনের। আমেরিকার এনে হিংসাত্মক ঘটনার কোনো স্থান নাই বলে মন্তব্য করেছে জো বাইডেনে। উপরাষ্ট্রপতি কমলা হ্যারিসও ঘটনাক গরিহণা দিছে। প্রাক্তন রাষ্ট্রপতি বারাক ওবামায় গরিহণা দিছে ঘটনা। ডোনাল্ড ট্রাম্পর উপর হওয়া আক্রমণক গরিহণা ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী। রাজনীতি আর গণতন্ত্র হিংসার কোনো স্থান নাই বলে একযোগে মন্তব্য করেছে মোদিয়ে। আহত ট্রাম্পর আশু আরোগ্য কামনা করেছে প্রধানমন্ত্রী মোদিয়ে। আগরতলাত বাওমোর্চার প্রতিবাদত মিশ্রিত প্রভাব। সিপিআইএমর নেতা বাদল চিলক হত্যার প্রতিবাদ বাওমোর্চার। 12 ঘণ্টা প্রতিবাদের সময় আগরতলাত অব্যাহত থাকে যান বাহনের চলাচল। মহানগরীর রাজীব ভবনত কংগ্রেসের যোগদান কার্যসূচী। কংগ্রেসের যোগ দিলে অগপর বহুকেইগী কর্মীর কেবাজনো সমাজকর্মী। প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার উপস্থিতিত যোগদান। কংগ্রেসের বিজেপি বহুকজন বিধায়কে যোগাযোগ করা বলে দাবি করেছে ভূপেন বরায়। কংগ্রেসের যোগ দিব বিজেপির এজন প্রাক্তন বিধায়কে। 2026ত সরকার গঠন করার দাবি ভূপেন বরার। মুখ্যমন্ত্রীক লৈ আক্রমণাত্মক ভূপেন বরা। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার অহংকারের বাবে বিজেপির আজি এই অবস্থা হওয়া বলে কটাক্ষ প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার। রাইজর রাজনৈতিক পথার ভরি দিব অবসরপ্রাপ্ত আরক্ষী বিষয়া ব্রজেনজিৎ সিনহায়। আইপিএছ রূপে অবসর গ্রহণ করার পিছত সিনহালৈ আহিছে রাজনৈতিক প্রস্তাব। বঙ্গাইগাঁও সমষ্টির উপনির্বাচনের প্রার্থী হব ব্রজেনজিৎ সিনহা। কংগ্রেসের যোগদানের প্রস্তাব ব্রজেনজিৎ সিনহাক নির্বাচনত অবতীর্ণ হওয়ার পূর্বে বিচারিব রাইজর মতামত। বঙ্গাইগাঁওয়ের রাইজে বিকল্প বিচারে বলে মন্তব্য করেছে প্রাক্তন আরক্ষী বিষয়াগী। গহপুর কংগ্রেসের সংঘাত। পূব ছয়দুয়ার ব্লক কংগ্রেসের সভাপতি যতীন বরাক জেলা উপসভাপতি হিসাবে নির্বাচিত করাক তীব্র অসন্তুষ্টি দলীয় কর্মীর। মন্ডল পর্যায়ের বিষয় ববিয়ার সঙ্গে আলোচনা অবিহনে জেলা উপসভাপতি নিযুক্তির অভিযোগ। উড়িষ্যার ভুবনেশ্বরত অনুষ্ঠিত খেলো ইন্ডিয়ার মহিলা ভারোত্তোলনের প্রতিযোগিতাত অসমৰ মহিলা দলের উন্নত প্রদর্শন। অসমৰ মহিলা দলের 11 গৰাকী খেলুৱৈয়ে আজুৰিছে 12টা পদক। অসমৰ 21 গৰাকী খেলুৱৈয়ে অংশ লৈছিল এই প্রতিযোগিতাত। বৃদ্ধ পেনশন বৃদ্ধি করবলে এগারী আইতার মুখ্যমন্ত্রীক আহ্বান। আইতাগীর আহ্বানত সঁহারি জানায় এই সন্দর্ভ বিবেচনা করব বলে একযোগে প্রকাশ করেছে মুখ্যমন্ত্রী। ধুবুরী জেলার গারুপাহরত এগারী অসহায় মহিলার আর্তনাদ। জঙ্গলের মাজত ভগা জুপুরীত অসহায় জীবন যাপন করেছে রুগিয়া মহিলাগিয়ে। ভোটার তালিকাত নাম নোহার বাবে অকলশরিয়া মহিলাগিয়ে লাভ করা নাই কোনো সরকারি আসনি। মহানগরীর শিলপুখুরীস্থিত পঞ্চবর্তীর ক্রান্তিকাল সাহিত্য সন্মান 2023 প্রদান অনুষ্ঠান। সুলেখক সমালোচক ধনী বরালয় আগবা হয়েছে এই সন্মান। শিবকান্ত ক্রান্তিলাল ন্যাসর উদ্যোগত অনুষ্ঠিত হয়েছে এই অনুষ্ঠান। শোণিতপুরের বালিপড়াত গ্রীষ্মকালীন কর্মশালার সামরণি। নদার আর রঙাপড়া সমষ্টি ভিত্তিক আয়োজিত কর্মশালাত প্রতি সমষ্টির 30 জন ছাত্র ছাত্রী করেছে অংশগ্রহণ। মহানগরীর রূপনগরস্থিত বিশ্ব শান্তি ভবনত ব্রহ্মকুমারীর প্রাক্তন অধ্যক্ষ শিলা দিতির শ্রদ্ধাঞ্জলি অনুষ্ঠানত অংশগ্রহণ মুখ্যমন্ত্রীর। ব্রহ্মকুমারী গুয়াহাটীজনের প্রতিস্থাপকও আছিল শিলা দিদি। কলিয়াবরত প্রকাণ্ড অজগর সাপ উদ্ধার। হাতীগাঁওস্থিত কেন্দ্রীয় হাঁ প্রজনন কেন্দ্রত প্রবেশ করেছিল অজগরে। জখলাবন্ধা বন বিভাগে অজগরডাল উদ্ধার করে মুক্তি করে দিছে বনাঞ্চলত। কোকরাঝার শহরের সানমারিত 133 সংখ্যক দুরাত কাপ ফুটবল ট্রফি যাত্রা কার্যসূচী মুক্তি। বডফা সাংস্কৃতিক প্রকল্প চৌহদের আরম্ভ হওয়া দুরাত কাপ প্রদর্শন শোভাযাত্রায় জে ডি রোড হয়ে শহরের মূল পথে পরিভ্রমণ করে। বিটিআরৰ সদর কোকরাঝার শহর 30 জুলাইর অনুষ্ঠিত হব এশিয়ার সবাতোক পুরনি 133 সংখ্যক দুরাত কাপ। কঁঠালগুড়িস্থিত সাই স্টেডিয়াম খেলপথারত অনুষ্ঠিত হব দুরাত কাপ। অখিল ভারতীয় বিদ্যার্থী পরিষদ বরপেটা নগর শাখার উদ্যোগত 74তম প্রতিষ্ঠা দিবস। অখিল ভারতীয় বিদ্যার্থী পরিষদর 74তম প্রতিষ্ঠা দিবসের কার্যসূচীর কৃতি ছাত্র ছাত্রী অভিনন্দন জানা হয়।
আগরতলা খার্সি পূজা উদযাপন একেরাহে সাত দিন ধরে খার্সি পূজা চলি আছে খার্সি মেলাত পুয়ারে পড়া মন্দির চৌহদত ভিড় করেছে বিভিন্ন প্রান্তর ভক্তয় পূর্বে পুরনি আগরতলা বর্তমান খায়রপুর চতুর্দশ দেবতা মন্দিরত এই উৎসব অনুষ্ঠিত হয়েছে মহানগরীত আঠদিনিয়া গ্রীষ্মকালীন কর্মশালার সামরণি উদালবাক্রার পূর্বাঞ্চল রাইজিং স্পোর্টস একাডেমিত অনুষ্ঠিত হয় এই কর্মশালা শতাধিক ছাত্র ছাত্রী অংশগ্রহণ করে কর্মশালাত শিবসাগর দুদিনিয়া কার্যসূচীরে সদৌ টাই আহোম ছাত্র সন্থার ৩৬ সংখ্যক কেন্দ্রীয় প্রতিষ্ঠা দিবস শিবসাগর ছোৱালী মহাবিদ্যালয় প্রেক্ষাগৃহত প্রতিষ্ঠা দিবসের কার্যসূচী যোরহাটত সত্রিয়া সংস্কৃতির সাধক জনদন ভূঞা বরবায়নের গ্রন্থ উন্মোচন উন্মোচিত হওয়া গ্রন্থখন সত্রিয়া সংগীত পরম্পরা আর পরিবর্তন রাজ্যের ধানের বাজার মধ্যভোগীর দপদপনি মুখ্যমন্ত্রীর আহ্বান নেওচি কৃষকের পৰা ক্রয় করে ব্যক্তিগত প্রতিষ্ঠানত বিক্রি করেছে মধ্যভোগী সরকার কৃষকের ধান ক্রয়ের নির্ধারণ করেছিল ন্যূনতম মূল্য কার্বি আংলং ডিফুর যুবতী কুমকুম কার্কির শিরত মিস ট্যুরিজম এম্বেসাডর ইউনিভার্স ইন্টারন্যাশনাল 2024 মুকুত যা ৬ জুলাইত মালয়েশিয়াত অনুষ্ঠিত হওয়া এই সৌন্দর্য প্রতিযোগিতা ভারতক প্রতিনিধিত্ব করে কুমকুমে সফলতা অর্জন করবলে সক্ষম হয় সাহিত্য সংস্কৃতির বৃহত্তর মঞ্চ অসমৰ তৃতীয় দ্বিবার্ষিক অধিবেশন পাঞ্জাবাড়ী স্থিত শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র তিনিদিন জোড়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হয়েছে এই অনুষ্ঠান পুয়া বন্তি প্রজ্বলন করে অনুষ্ঠান শুভারম্ভ করা হয় রাজ্যের বিভিন্ন প্রান্তর প্রসার বিমুখ লেখক লেখিকা শিল্পীসকলক আগুয়াই আনি এই মঞ্চের জড়িয়ে চিনাকি করা দিয়াই হয়েছে সাহিত্য সংস্কৃতির বৃহত্তর মঞ্চ অসমৰ মূল লক্ষ্য ভারতীয় সংবিধানের প্রস্তাবিত ১২৫ সংখ্যক সংশোধনী বিল ২০১৯ সন্দর্ভত হাফলং জেলা পুথিভঁৰাল প্রেক্ষাগৃহত ডিমা হাসাও সাহিত্য পরিষদের উদ্যোগত ইন্টারেক্টিভ সেশনের আয়োজন করা হয় ইন্টারেক্টিভ সেশনত সিএম দেবদাল গলুসা চেয়ারম্যান মোহিত হোজাই ইএম ডাপমাইন হাউসেন ইএম স্যামুনাইল চাংসন ইএম পাউডামিং নিয়মর সঙ্গে বহু সংখ্যক নেতায় অংশগ্রহণ করে আর ইয়ার সময় হয়েছে দুটা সংবাদের বিদায় লওয়ার নমস্কার।